रब्बी आऊजुबिका मिन हमजाति सयातीन व आऊजुबिका रब्बी अन यहदुरून। बिस्मिल्लाहिर रहमानिर रहीम। रब्बि इश्रहली सदरी व यस्सिरली अम्री व हलुल उक़दतम मिन लिसानी यफ़क़हू क़ौली रब्बी जिदनी इल्मन। प्रिय दर्शकबृंद, आपनालोक आटाइलैके जनाइछो शांति बर्षणर आह्वान। सलामुन अलैकुम। आपनालोक सकलोरे ऊपरत महान आल्लाहर शांति बर्षित होक। आल्लाहर प्रत्यक्ष सहयोगितार फलश्रुतित आमार ए एकमात्र पथ नामर यूट्यूब चेनेलटिर माध्यमत आमी चलाय अहा कुरान मजिदर अखमिया अनुबादु चर्चार धारावाहिकतार आजिर 188 नं खण्डतिलै मय मुक्ताबुल हुसैने आपनालोक सकलोके जाति धर्म बर्ण निर्विशेषे स्वागतम जनाइछो। इनशाल्लाह आरम्भ करिबोलैछो कुरान मजिदर 9 नं सूरा আত-তাওবাৰ 119 नं আয়াতৰ পৰা। বিসমিল্লাহির রহমানির রহিম। ইয়া আইয়ুহাল্লাযীনা আমানু ইত্তাকুল্লাহা ওয়া কুনু মাআস সাদিকিন। প্রিয় দর্শকবৃন্দ, প্রসঙ্গৰ ধাৰাবাহিকতাত আমি দেখি আহিছো যে কেনে ধৰণে আল্লাহৰ বাছনি প্ৰক্ৰিয়া আল্লাহে কৰি আহি আছিল। পৰৱৰ্তী সময়ত যিসকল লোকে প্ৰকৃততে বাৰ্তাবাহকৰ হৈতে ওলাই নগৈ ঘৰত বহি থাকি তেওঁলোকে অপরাধ কৰিছিল, তাৰো তেওঁলোকে ভুল স্বীকাৰ কৰি লৈছিল, বা সেই তিনিজন লোক ইয়াৰ আগৰ আয়াতত আল্লাহে উল্লেখ কৰা সেই তিনিগৰাকী ব্যক্তি, যিকেইগৰাকী ব্যক্তিয়ে বাৰ্তাবাহকৰ সৈতে ওলাই নগৈ কেনেদৰে আন্তৰিকতাৰে তেওঁলোকে অনুতপ্ত হৈছিল, আৰু অনুতপ্ত হোৱাৰ ফলস্বৰূপে এই পৃথিৱীখন যেন তেওঁলোকৰ বাবে সংকুচিত হৈ আহিছিল, তেওঁলোকৰ জীৱনটো যেন তেওঁলোকৰ বাবে এক বোজা স্বৰূপ হৈ পৰিছিল। গতিকে এনেধৰণৰে অনুতপ্ত হোৱাৰ বাবে আল্লাহে তেনে লোকসকলৰ প্ৰতি কৰুণাৰ দৃষ্টি দিছিল। গতিকে যিহেতু সূৰাৰ নাম আত-তাওবা, গতিকে সেই অনুতপ্তকাৰী লোকসকলক উদ্দেশ্য কৰি আল্লাহে এই আয়াতত কৈছে, ইয়া আইয়ুহাল্লাযীনা আমানু, হে বিশ্বাস আনোতাসকল, তোমালোকে ভুল কৰিছিলা, অনুতপ্ত হৈছা, এতিয়া যিহেতু বিশ্বাস আনিছা, গতিকে তেওঁলোকক সম্বোধন কৰি কৈছে, হে বিশ্বাস আনোতাসকল, ইত্তাকুল্লাহ, তোমালোকে এতিয়া আল্লাহৰ ৰুখক ভয় কৰা। কেনেদৰে তোমালোকে আল্লাহৰ ৰুখৰ পৰা মুক্ত হৈ থাকিব পাৰা তাৰ প্ৰচেষ্টাত থাকা, ইত্তাকুল্লাহ। আৰু কৈছে ৱা কুনু, আৰু তোমালোক এতিয়া হৈ যোৱা মাছিকিন, যিসকলে প্ৰকৃততে সত্য সন্ধানী লোক, সত্যৰ চৰ্চা কৰি থকা লোক, সত্যৰ ওপৰত প্ৰতিষ্ঠিত লোক, অৰ্থাৎ আল্লাহৰ কিতাপৰ সৈতে যিসকলে সত্যবাদী হৈ আছে, তোমালোক সেই সত্যবাদীসকলৰ সৈতে তোমালোকো এতিয়া সত্যবাদী হৈ যোৱা। তাৰপাছত আল্লাহে পুনৰ সেই প্ৰসংগৰ ধাৰাবাহিকতাতে আমি আহ্বান জনাইছো প্ৰিয় দৰ্শকবৃন্দ, আমি খুব মন কৰি যাব লাগিব এটা বিশেষ বিষয়, যে আমাৰ এই প্ৰসংগৰ ধাৰাবাহিকতাৰ যিটো কণ্টিনিউৱেশ্যন, ইটোৰ পিছত সিটো আয়াতে প্ৰকৃততে একেবাৰে আমাৰ লিংক হৈ আছে বিষয়বস্তুবোৰ। গতিকে আমি আহ্বান জনাইছোঁ সকলোকে, যাতে আমি যিহেতু কোৰাণ অধ্যয়ন কৰি আছোঁ, গতিকে এই লিংকটো যাতে আমি হেৰাই দিব নালাগে, অন্যথা আমি কথাখিনি হয়তো বুজি পোৱাৰ ক্ষেত্ৰত আমাৰ কিছু অসুবিধাৰ সৃষ্টি হ'ব পাৰে। গতিকে সেই লোকসকলক বিষয়ে আল্লাহে ইয়াক উত্থাপন কৰি কৈছে, মা কানা লি আহলিল মদিনাতি, যে এই নগৰৰ যিসকল বাসিন্দা আছিল মদিনাৰ, তেওঁলোকৰ বাবে এইটো কেতিয়াও সমীচীন নাছিল। ৱা আৰু মান হাউলাহুম, আৰু সেই নগৰৰ বাসিন্দাসকলৰ চাৰিওফালে যিসকল আছিল, মিনাল আৰবী, আৰবীয়সকলৰ মাজৰ পৰা, তেওঁলোকৰ বাবে এইটো কেতিয়াও সমীচীন নাছিল যে আন ইয়াতাখাল্লাফু আন ৰাসূলিল্লাহি, তেওঁলোকৰ বাবে এইটো কেতিয়াও সমীচীন নাছিল যে সিহঁতে আল্লাহৰ বাৰ্তাবাহকৰকৈ পিছপৰি ৰৈ যাব, অৰ্থাৎ আল্লাহৰ পথত অভিযানত ওলাই যোৱাৰ বিষয়টো আমি বহুবাৰ চৰ্চা হৈছে। গতিকে সেই লোকসকলক উদ্দেশ্য কৰি, অনুতপ্তকাৰী লোকসকলক উদ্দেশ্য কৰি আল্লাহে কৈছে যে এইটো তেওঁলোকৰ বাবে কেতিয়াও সমীচীন নাছিল যে আল্লাহৰ বাৰ্তাবাহক গৰাকীৰ পিছত তেওঁলোক ৰৈ যাব। আৰু কৈছে, ৱা আৰু লা ইয়াৰগাবু বি আনফুছিহিম, যে সিহঁতে যে বাৰ্তাবাহকৰ সৈতে নগৈ যে ৰৈ গ'ল,
সেই রৈ যোৱাটো প্ৰকৃততে সিহঁতৰ ইচ্ছা, আৰু সেই ইচ্ছাটোক সিহঁতে প্ৰাধান্য দিয়াৰ বাবে প্ৰকৃততে বাৰ্তাবাহকৰ লগত ওলাই নগ'ল। নিজ ইচ্ছা, আমি যোৱাকালিও এই বিষয়টো চৰ্চা কৰিছিলোঁ যে নফ্চটো আল্লাহে কিনি লোৱাৰ বিষয়টো, ছেল্ফ ডিজায়াৰনেছ। গতিকে সেই লোকসকল যিহেতু বাৰ্তাবাহকতকৈ পিছ পৰি থাকিল, নগ'লে, গতিকে তেনে লোকসকলে প্ৰকৃততে নিজৰ ইচ্ছা অনুযায়ী চলিলে। সেই দিশটোৱে কৈছে যে ওয়ালা ইয়াৰগাবু বি আনফুচিহিম আন নাফচি, যে সিহঁতে সিহঁতৰ ইচ্ছাটোক কেতিয়াও অগ্ৰাধিকাৰ দিব নালাগিছিল। আন নাফচি হি হি দিয়াত বাৰ্তাবাহকক বুজাইছে, এই বাৰ্তাবাহকৰ ইচ্ছাতকৈও এইটো তুলনামূলক, আনটো কম্পেৰিজনত আহিছে, যে বাৰ্তাবাহকৰ যি ইচ্ছা, বাৰ্তাবাহকৰ ইচ্ছা হৈছে যে তেখেতৰ সৈতে বিশ্বাসী লোকসকল আল্লাহৰ পথত ওলাই যাওক। কিন্তু যিহেতু তেওঁলোক ৰৈ গৈছিল, গতিকে বাৰ্তাবাহকৰ ইচ্ছাৰ ওপৰত তেওঁলোকে নিজৰ ইচ্ছাটোক প্ৰাধান্য দিছিল, প্ৰিফাৰ কৰিছিল। গতিকে সেই নগৰৰ বাসিন্দা তথা চাৰিওফালৰ লোকসকলৰ বিষয়ে কৈছে যে এইটো তেওঁলোকৰ বাবে কেতিয়াও উচিত নাছিল যে তেওঁলোকে বাৰ্তাবাহকৰ পিছত ৰৈ যাব আৰু সিহঁতে নিজৰ নফ্চটোক প্ৰাধান্য দিব বাৰ্তাবাহকৰ ইচ্ছাতকৈও, নিজৰ ইচ্ছাটোক প্ৰাধান্য দিব। জালিকা, আল্লাহে বিস্তৃত বিৱৰণ দিছে যে নিজৰ ইচ্ছাটোক কিয় সেই লোকসকলে প্ৰাধান্য দিছিল। এইটো এইবাবেই হৈছিল যে বিয়ান না হোম, যিহেতু সিহঁতে লা ইউচি ইউচিবুহুম জামুন, যিহেতু আৰবীয় দেশৰ কথা চলি আহি আছে, মৰুভূমিৰ কথা, গৰম দেশৰ কথা চলি আহি আছে, গতিকে যদি বাৰ্তাবাহকৰ লগত ওলাই গ'লহেঁতেন, ওলাই গ'লে তেখেতসকলৰ বহুতো হয়তো পানীৰ পিয়াহ তৃষ্ণাই সিহঁতক ধৰিলেহেঁতেন। এতিয়া পিছ পৰি ৰৈ যোৱাৰ কাৰণে সিহঁতৰ কি হৈছে, লা ইউচিবুহুম জামুন, সিহঁতক কোনো এনেধৰণৰ তৃষ্ণাই সিহঁতক স্পৰ্শ কৰিব পৰা নাই। তাত গ'লে এই তৃষ্ণাই সিহঁতক হয়তো স্পৰ্শ কৰিলেহেঁতেন, পানীৰ পিয়াহত সিহঁতি কষ্ট পালেহেঁতেন। আৰু কৈছে ৱালা নাচাবুন, আৰু এই যোৱাত সিহঁতৰ যথেষ্ট ধৰণৰ কষ্ট হ'লহেঁতেন। এতিয়া নোযোৱাৰ বাবে সিহঁতি কি হ'ল, সিহঁতৰ সেই কষ্টৰ পৰা সিহঁতি বাচি থাকিল। আৰু কৈছে ৱালা মাখ মাশাতুন, আৰু সিহঁতৰ এতিয়া ইয়াত থাকি সিহঁতৰ লা মাখ মাছাতুন, কোনো ধৰণৰ ভোকত তেওঁলোকে থাকিব লগা হোৱা নাই, কিন্তু তাত গ'লে তেওঁলোকে হয়তো এই ভোক পিয়াহ কষ্ট এই বস্তুবোৰে সিহঁতক আগুৰি ধৰিলহেঁতেন বুলি ভবাৰ বাবে সিহঁতে নিজৰ ইচ্ছাক প্ৰাধান্য দি বাৰ্তাবাহকৰ ইচ্ছাতকৈও সিহঁতে তেওঁলোকতকৈ পিছ পৰি ঘৰতে বহি থাকিল। ফি ছাবিলিল্লাহি, আল্লাহৰ পথত ওলাই যোৱাৰ ক্ষেত্ৰত এই ভোক পিয়াহ কষ্ট এইবোৰৰ বিষয়ে ইয়াত উল্লেখ কৰিছে। আৰু কৈছে ৱালা ইয়াতাউনা মাউতিয়ান, ৱালা ইয়াতাউনা মাউতিয়াই ইয়াগিজুল কুফারা। তাৰপাছত কৈছে ৱালা ইয়াতাউনা, আৰু সিহঁতে কোনো পদক্ষেপ ল'ব লগা হোৱা নাই ঘৰত বহি থাকি, মাউতিয়ান, কোনো ধৰণৰ এটাও পদক্ষেপ, ইয়াগিজুল কুফারা, যিবোৰ পদক্ষেপে ইয়াগিজুল কুফারা, এই অবিশ্বাসকারী অগ্রাহ্যকারীসকলক রাগান্বিত করে দিব পারে বা খং উঠাই দিয়ে। কারণ যেহেতু বিষয়বস্তু এটা, মোকাবিলার বিষয়বস্তু এটা চলি আছে, গতিকে অবিশ্বাসকারীসকলে সেই মোকাবিলাত হয়তো খং উঠি যাব পারে। গতিকে ইয়াত কৈছে যে ওয়ালা ইয়াতাউনা মাউতিয়ান, এই ঘরতে বহি থকার বাবে সিহঁতে কোনো ধৰণৰ এটাও পদক্ষেপ লৈ এটা ষ্টেপো সিহঁতি আগবাঢ়ি যোৱা যাব লগা হোৱা নাই, যিবোৰ ষ্টেপে ইয়াগিজু খং উঠাই দিয়ে দিব পাৰে আল কুফাৰা, এই অগ্ৰাহ্যকাৰীসকলক মোকাবিলাৰ ক্ষেত্ৰত। আৰু কৈছে ৱালা ইয়ানা লুনা মিন আদুৱিন নাকিলান, আৰু সিহঁতে এই ঘৰতে বহি থকাৰ বাবে ৱালা ইয়ানা লুনা, সিহঁতে কোনো প্ৰতিশোধ ল'ব লগা হোৱা নাই, মিন আদুৱিন, এই শত্ৰুসকলৰ পৰা, নাকিলান, কোনো এটাও প্ৰতিশোধ ল'ব লগা হোৱা নাই।
আল্লাহর পথত যদি ওলাই গল হেতেন, এই কথাবোৰ হল হেতেন, সেইবাবে তেখেত সিহঁতৰ নিজৰ ইচ্ছাক প্ৰাধান্য দি এইবোৰৰ পৰা বাচিবৰ বাবে প্ৰকৃততে বাৰ্তাবাহকৰ পিছত ৰৈ গল। কিন্তু আল্লাহে কৈছে ইল্লা কুতিবা লাহুম বিহি আমালুন সালিহান, কিন্তু আল্লাহে কুতিবা লাহুম এই যিসকল ওলাই গৈছে সিহঁতৰ বাবে আল্লাহে লিখি দিয়ে, বিহি এই কৰ্মবোৰৰ বাবে, ইন ইট ইয়াত লিখি দিয়ে, আমালুন সালিহান এটা সৎকর্ম লিখি দিয়ে। তারপর কৈছে ইন্নাল্লাহা, নিশ্চয় আল্লাহ, লা ইয়াদিউ আজরাল মুহসিনিন, নিশ্চয় আল্লাহে লা ইয়াদিউ কোনো ক্ষতি হব নিদিয়ে, লস হব নিদিয়ে, আজরাল মুহসিনিন এই সৎকর্মশীল মহসিন লোকসকলৰ কোনো পুৰস্কাৰ কেতিয়াও আল্লাহে লছ হ'ব নিদিয়ে, ক্ষতি হ'ব নিদিয়ে। ওলাই গ'লে সৎকৰ্ম লিখি দিয়া যাব তেনে লোকসকলৰ বাবে। গতিকে প্ৰিয় দৰ্শকবৃন্দ, আমি আহ্বান জনাম, আমি আগতেও কৈছোঁ সূৰা আত-তাওবা কিছু গধুৰ, আপোনালোককো আহ্বান জনাম প্ৰতিটো আয়াত এবাৰ নহয় দুবাৰ নহয় তিনিবাৰ নহয় বাৰম্বাৰ ইয়াক আহক আমি প্ৰত্যেকে পঢ়ি প্ৰকৃততে কি ক'ব বিচাৰিছে সেই দিশটো আমি বুজাৰ বাবে চেষ্টা কৰোঁ। সেই লোকসকলৰ বিষয়ে পুনৰ আল্লাহে ইয়াত এনেধৰণে কৈছে, যিহেতু তেওঁলোকে, আমি বাৰে বাৰে কৈছোঁ যে তেওঁলোকে ঘৰত বহি থাকিল, বাৰ্তাবাহকৰ সৈতে নগ'ল, কিহৰ কাৰণে বহি থাকিল, নিজৰ ইচ্ছাক প্ৰাধান্য দিছে, আয়াতে কৈ আছে। আৰু নিজৰ ইচ্ছাটোৱে প্ৰকৃততে তেওঁলোকক কি কৈছিল সেই কথাবোৰহে ইয়াত উল্লেখ কৰি আছে। পুনৰ আল্লাহে তেওঁলোকৰ নিজৰ ইচ্ছাৰ বিষয়ে কৈছে যে যিবোৰ ইচ্ছাৰ বাবে প্ৰকৃততে সিহঁত বহি থাকিল, ইয়াত কৈছে ৱালা ইউন ফিকুনা নাফাকান, আৰু সিহঁতে কোনো খৰচ কৰিব লগা হোৱা নাই, খৰচ নকৰে, নাফাকান কোনো এটাও খৰচ, শগীৰাতান ৱালা কবীৰাতান, সেই খৰচ লাগিলে সৰুৱে হওক ডাঙৰেই হওক, বাৰ্তাবাহকৰ সৈতে আল্লাহৰ পথত ওলাই যোৱা নাই বাবে সিহঁতৰ এতিয়া কি হৈছে যে কোনো ধৰণৰ সৰু বৰ সিহঁতি খৰচ কৰিব লগা হোৱা নাই, এটাও খৰচ কৰা নাই। তাৰপিছত কৈছে ৱালা ইয়াক্তাওনা ৱাদিয়ান, আৰু সিহঁতে কোনো ধৰণৰ উপত্যকাকো অতিক্ৰম কৰিব লগা হোৱা নাই। আল্লাহৰ পথত বাৰ্তাবাহকৰ সৈতে যেতিয়া দূৰ দূৰান্তৰে ওলাই যাব লগা হয় এনেধৰণৰ পৰিস্থিতিবোৰৰ সন্মুখীন হ'ব লগা হয়, সেই পৰিস্থিতিবোৰৰ পৰা বাচিবৰ বাবেই প্ৰকৃততে তেওঁলোকে নিজৰ ইচ্ছাক প্ৰাধান্য দি এনেধৰণৰ কঠিন পৰিস্থিতিসমূহৰ সন্মুখীন হ'ব নিবিচাৰিয়ে প্ৰকৃততে ঘৰত বহি আছিল। সেই কথাবোৰ আল্লাহে বিস্তৃতভাৱে ইয়াত ব্যাখ্যা কৰিছে আৰু কৈছে ৱালা ইয়াক তাওনা ৱাদিয়ান, আৰু তেওঁলোকে ক্ৰছ কৰিব লগা হোৱা নাই, অতিক্ৰম কৰিব লগা হোৱা নাই, ৱাদিয়ান কোনো উপত্যকা। কিন্তু আল্লাহে পুনৰ আগৰ আয়াতৰ কৈছে যে ইল্লা কুতিবা লাহুম লি ইয়াজজিহুমুল্লাহু, কিন্তু কুতিবা লাহুম যিসকল ওলাই গৈছে সিহঁতৰ বাবে আল্লাহে লিখি দিয়ে, লি ইয়াজজিয়াহুমুল্লাহু, সিহঁতৰ বাবে সিহঁতৰ পুৰস্কাৰ আল্লাহৰ তৰফৰ পৰা আল্লাহে নিৰ্দিষ্ট কৰি দিয়ে, লিখি দিয়ে, আহছানান এক উত্তম পুৰস্কাৰ, মা কানু ইয়ামালুন যি সিহঁতে এই আল্লাহৰ পথত কাম কৰিছে, ইয়ামালুন যি কৰিছে তাৰ বাবে সিহঁতৰ পুৰস্কাৰ, উত্তম পুৰস্কাৰ সেই লোকসকলৰ বাবে আল্লাহে লিখি দিয়ে বুলি কৈছে। তাৰ পাছৰ আয়াতত আল্লাহে অতি ভাঙি ভাঙি কৈ আছে কিন্তু বিষয়বস্তু, আমি অলপ মনোযোগ দি অলপ গভীৰতালৈ সোমাই লৈ আমি আয়াতবোৰ আহক বুজাৰ চেষ্টা কৰিম। বিষয়বস্তু বেলেগ একো নহয় যে বাৰ্তাবাহকৰ ওপৰত আল্লাহৰ ৱহি আহিল, সেই ৱহি তেখেতে প্ৰচাৰ কৰিলে, ওচৰে পাজৰে যিখিনি মানুহ থাকিলে তেওঁলোকক ক'লে, তাৰে কিছু সংখ্যকে বিশ্বাস স্থাপন কৰিলে, সেই বিশ্বাস স্থাপন কৰাৰ ফলস্বৰূপে তেখেতৰ প্ৰতি পুনৰ ৱহি হ'ল, ইয়া আইয়ুহাৰ ৰাসূল বাল্লিগ মা উনজিলা ইলাইকা মিন ৰাব্বিকুম, হে বাৰ্তাবাহক তোমাৰ ওপৰত যি নাজিল কৰা গৈছে তাক তুমি প্ৰচাৰ কৰি দিয়া। গতিকে এই দিশবোৰ প্ৰচাৰ কৰাৰ বাবে তেখেতসকলে প্লেন এণ্ড ষ্ট্ৰেটেজি লৈ
দূর দূৰান্তলৈ তেওঁলোকে ওলাই যাবলগীয়া হৈছিল। সেই বিষয়টোৱে ইয়াত প্ৰকৃততে চৰ্চা হৈ আহিছে। এনেধৰণে ওলাই যোৱা অভিযানৰ সময়ছোৱাত বহুতো বিশ্বাস কৰিছোঁ বুলি কোৱা লোকেও পৰৱৰ্তী সময়ত মুনাফিকৰ চৰিত্ৰ অৱলম্বন কৰি তেওঁলোকে পিছুহুকি বহি থাকিল। তাৰে কিছু সংখ্যকে পৰৱৰ্তী সময়ত অনুতপ্ত হ'ল, আল্লাহৰ পথত ঘূৰি আহিল, আল্লাহৰো কৰুণা বৰ্ষিত হ'ল। গতিকে এই অভিযানটোৰ বিষয়ে আল্লাহে কৈ আছে বিভিন্ন ধৰণৰ কথা বতৰাবোৰ। গতিকে সেই অভিযান সম্পৰ্কত ওলাই যোৱাৰ ক্ষেত্ৰত আল্লাহে কৈছে ৱামা কানা কানাল মুমিনিনা, যিসকল বিশ্বাসী লোক আছে তেওঁলোকৰ বাবে এইটো সমীচীন নহয় যে লিয়ান ফিৰু কাফাতান, যে সিহঁতে যিমান আছে সকলোবোৰ যে একেলগে ওলাই যাব। এই কথাটো, এই দিশটো কিন্তু বিশ্বাসী লোকসকলৰ বাবে আল্লাহৰ দৃষ্টিত সমীচীন নহয়। কাৰণ আমি অলপ বাস্তৱিকতাৰে কথাবোৰ চিন্তা কৰিলেও আমি ইয়াক বুজাত সহায় হ'ব যে বাৰ্তাবাহকে তেখেতে বাৰ্তা কৈছে যিমান মানুহ আছে গোটেইবোৰ মানুহ একেলগে ওলাই গৈ যে এঠাইৰ পৰা আন ঠাইলৈ ঘূৰি ফুৰিব, ঘূৰি ঘূৰি আল্লাহৰ বাৰ্তা প্ৰচাৰ কৰিব। এনেধৰণৰ বিষয়টো আল্লাহে ফ্লেক্সিবল কৰি দিছে। গতিকে কৈছে যে বিশ্বাসী লোকসকলৰ বাবে এইটো সমীচীন নহয় যে লি ইয়ান ফিৰু কাফাতান, সিহঁতে সকলোবোৰ একেলগতে যে ওলাই যাব লাগিব, এই কথাটো ঠিক নহয়। ফালাউ লা নাফাৰা মিন কুল্লি ফিৰকাতিন মিনহুম ত্বাইফাতুন, আল্লাহে এটা প্ৰস্তাৱৰ বিষয়ে এনেধৰণে কৈছে যে গোটেইবোৰ যে একেলগে ওলাই যাব লাগিব এনেধৰণৰ কথাও নহয়। ফলাও লা, যদি সেইটোৱে হয় লা নাফাৰা, সিহঁতে কিয় ওলাই নগ'ল, মিন কুল্লি ফিৰকাতিন, যিহেতু গোত্ৰবাদী সমাজ, গতিকে মিন কুল্লি ফিৰকাতিন, প্ৰত্যেকটো গোত্ৰৰ পৰা, মিন হোম, সিহঁতৰ মাজৰ পৰা দুজন চাৰিজনকে মানুহ লৈ প্ৰত্যেকটো গোত্ৰৰ পৰা একেলগে গোটেইবোৰ ওলাই যোৱাটো আল্লাহৰ দৃষ্টিত সমীচীন নহয় বুলি কৈছে। গতিকে অপশ্যন দিছে আল্লাহে এনেধৰণৰ, যদি তেনেই হয় তেন্তে কিয় সিহঁতে প্ৰতিটো গোত্ৰৰ পৰা, সিহঁতৰ মাজত প্ৰতিটো গোত্ৰৰ পৰা দুই চাৰিজনকৈ মানুহ লৈ তাইফাতুন, এটা দল কিয় হৈ ওলাই নগ'ল। আৰু সেই দলটোৰ বিষয়ে আল্লাহে এনেধৰণে কৈছে, সেই দলটোৱে গৈ কি কৰিব, লি ইয়াতাফাক্কাহু ফিদ্দিনি, সেই দলটোৱে গৈ বাৰ্তাবাহকৰ সৈতে থাকি বাৰ্তাবাহকৰ কথা শুনি, লি ইয়াতা ফাক্কাহু ফিদ্দিনি, আল্লাহৰ এই দিন, এই জীৱন ব্যৱস্থাৰ বিষয়ে ভাল ধৰণে সিহঁতে বুজি লোৱাৰ কথা কৈছে, যে প্ৰতিটো গোত্ৰৰ পৰা দুজন চাৰিজন মানুহ হৈ তেওঁলোকে এটা দল কৰি তেওঁলোকে আল্লাহৰ পথত ওলাই গৈ, যিহেতু আল্লাহৰ পথত বেলেগ বিষয় কোনো চৰ্চিত নহয়, কেৱল কিতাপ আৰু কেৱল কিতাপ, যিহেতু বাৰ্তাবাহক তাত সেইটো সময়ত উপস্থিত। গতিকে এনেধৰণৰ যদি গোত্ৰসকলৰ মাজৰ পৰা দুই চাৰিজন মানুহ লগ হৈ এটা টীম কৰি, এটা দল কৰি যদি সেই অভিযানত যায়, তেতিয়া কি হ'ব, সিহঁতে লি এটা ফাক্কাহু ফিদ্দিনি, এই দিনৰ বিষয়ে সিহঁতে ভাল ধৰণে আণ্ডাৰষ্টেণ্ড বুজি ল'ব পাৰিব। তাৰ পাছত ৱালি ইউন জিৰু কাউমাহুম, তাৰ পাছত ৱালি ইয়ান জুৰু, এই শিকি লৈ সিহঁতে কি কৰিব, ৱালি ইয়ান জুৰু কাউমাহুম, সিহঁতৰ কৌম, সিহঁতৰ জাতিসকলক, যিহেতু গোত্ৰৰ পৰা যোৱা কথা কৈছে, গৈ তেওঁলোকে নিজৰ নিজৰ জাতিক ইয়ান জুৰু, সাৱধান কৰি শুনাব এই কথাবোৰ, ইজা, যেতিয়া ৰাজা ইলাইহিম, যেতিয়া সিহঁতে ঘূৰি আহিব সেই গোত্ৰসমূহৰ ওচৰত, কাৰণ বাৰ্তাবাহকৰ ওচৰত গ'ল, লগত গ'ল, এটা দল হৈ কথা বতৰাবোৰ তাৰ পৰা ভাল ধৰণে বুজি ল'লে, বুজি আহি তেওঁলোকে তেওঁলোকৰ নিজৰ নিজৰ গোত্ৰক সেই বিষয়বস্তুবোৰৰ বিষয়ে সাৱধান বাণী শুনাই দিছে, যেতিয়া ইজা ৰাজা ইলাইহিম, যেতিয়া সিহঁতৰ ওচৰলৈ সেই গোত্ৰৰ লোকসকল ঘূৰি আহিলে, লাআল্লাহুম ইয়াজাৰুন, যাতে সিহঁতেও সাৱধান হৈ যায়, গোত্ৰৰ যিসকল লোক যোৱা নাছিল, গোত্ৰৰ দুজন চাৰিজনকৈ লৈ এটা দল গ'ল, দল গৈ বাৰ্তাবাহকৰ পৰা বিষয়বস্তু ভাল ধৰণে বুজি ল'লে,
বুজি আহি তেওঁলোকে নিজৰ নিজৰ গোত্ৰৰ বিষয়বস্তুবোৰৰ বিষয়ে সাৱধানবাণী শুনাই দিলে যেতিয়া সিহঁতে ঘূৰি আহিলে। আৰু এই সাৱধানবাণীটো যিসকল যোৱা নাছিল সিহঁতৰ প্ৰতি শুনাই দিলে যাতে সিহঁতেও ইয়াহ জাৰুণ এই ক্ষেত্ৰত যাতে সাৱধান হৈ যায়। তাৰপিছত আল্লাহে কৈছে ইয়া আইয়ুহাল্লাযীনা আমানু, হে বিশ্বাস আনোতাসকল, কাতিলু, তোমালোকে মোকাবিলা কৰা, সংগ্ৰাম কৰা, তোমালোকে আল্লাযীনা ইয়ালুনাকুম মিনাল কুফ্ফাৰি, যিসকল তোমালোকৰ ওচৰে পাজৰে অগ্ৰাহ্য কৰি থকা লোক আছে সিহঁতৰ সৈতেও তোমালোকে মোকাবিলা কৰা, সংগ্ৰাম কৰা, দিন প্ৰচাৰ কৰা, দিনৰ বিষয়ে কোৱা। ইয়ালো নাকুম, তোমালোকৰ নিকটৱৰ্তী যিসকল আছে মিনাল কুফ্ফাৰি, অগ্ৰাহ্যকাৰীসকলৰ ভিতৰৰ পৰা, ৱাল ইয়াজিদু ফীকুম গিলজাতান, আৰু সেই লোকসকলে যিহেতু তেওঁলোক নিকটৱৰ্তী ওচৰ পাজৰৰ লোক, সেই লোকসকলৰ বিষয়ে কৈছে ৱাল ইয়াজিদু ফীকুম, সিহঁতে যাতে তোমালোকৰ ভিতৰত দেখা পায় গিলজাতান, এই দিনৰ ওপৰত তোমালোকৰ যাতে দৃঢ়তা, পৃথিৱীত যি হৈ গ'লেও তোমালোকে যি দিনৰ ব্যৱস্থাৰ ওপৰত তোমালোকে ইমান আনিছা তাত তোমালোকে যাতে দৃঢ় হৈ থাকা, সেই দিশটো যাতে তোমালোকৰ ওচৰৰ পাজৰৰ অবিশ্বাসী লোকসকলে তোমালোকক দেখা পায়, তোমালোকে ব্যাহ্যিক দিশৰ পৰাও তোমালোকৰ এই দিনৰ কঠোৰতা, দিনৰ দৃঢ়তা প্ৰকাশ পাব লাগিব যাতে এই অবিশ্বাসী লোকসকলে দেখা পায়। আৰু কৈছে ৱাইলামু, আৰু জানি ৰাখা, আন্নাল্লাহ মাআল মুত্তাকিন, জানি ৰাখা যে আল্লাহ মাআল মুত্তাকিন, এই মুত্তাকীসকলৰ সৈতে আল্লাহ থাকে। অৰ্থাৎ মুত্তাকী, আমি পুনৰ কৈছো, যিসকলে আল্লাহৰ ৰুখৰ পৰা পৰিত্ৰাণ পাবলৈ সদায় দিনে ৰাতিয়ে তেওঁলোকৰ চেষ্টা অব্যাহত ৰাখে, অৰ্থাৎ আল্লাহৰ ৰুখক যিসকলে ভয় কৰে আৰু আল্লাহৰ ৰুখৰ পৰা মুক্তি পাবৰ বাবে প্ৰতিটো পদক্ষেপত যিসকল লোকে সদায় সাৱধান হৈ থাকে, আল্লাহৰ হুদুদ পৰিসীমাৰ ভাল ধৰণে চিনি পায়, তাৰ ভিতৰত যিসকল লোক থাকে আল্লাহৰ ৰুখৰ পৰা মুক্ত হ'বৰ বাবে সদায় যিসকলে চেষ্টা অব্যাহত ৰাখে, আল্লাহৰ ৰুখক যিসকলে প্ৰকৃততে 24 ঘণ্টাই ভয়ত থাকে, সেই লোকসকলকে কোৱা যায় মুত্তাকী। আৰু আল্লাহে কৈছে যে জানি ৰাখা যে আল্লাহে এনেধৰণৰ মুত্তাকী লোকসকলৰ লগত আল্লাহ থাকে। তাৰপিছত আল্লাহে কৈ তাৰ পাছৰ আয়াতত কৈছে ৱাইজা ৱাইজা, আৰু যেতিয়া মা উনজিলাত সূৰাতুন, যেতিয়া এটা সূৰা অৱতীৰ্ণ হৈছিল, নাজিল হৈছিল, ফা মিনহুম মান ইয়াকুলু, তেতিয়া সিহঁতৰ মাজৰ যিসকলে কৈছিল, যেতিয়া এটা সূৰা নাজিল হৈছিল তেতিয়া সেই অগ্ৰাহ্যকাৰী অবিশ্বাসকাৰী লোকসকলৰ মাজৰ পৰা মাই আকুলো, যিসকলে কৈছিলে আইয়ুকুম যাদাতহু হাজিহি ঈমানান, এটা কটাক্ষৰ প্ৰশ্ন কৰিছিল, এনেধৰণৰ অবিশ্বাসকাৰীসকলে যেতিয়া এটা সূৰা নাজিল হৈছিল তেতিয়া যিসকলে কৈছিল আইয়ুকুম, তোমালোকৰ মাজৰ কাৰ, যাদাতহু হাজিহি ঈমানান, এই চূড়াটোৰ দ্বাৰা তোমালোকৰ ইমান বৃদ্ধি কৰিলে, কোন কোন কাৰ কাৰ তোমালোকৰ ইমান বৃদ্ধি হ'ল, এই যে চূড়াটো নাজিল হ'ল সেই চূড়াটোৰ দ্বাৰা তোমালোকৰ মাজৰ প্ৰকৃততে কাৰ, বিশ্বাসী লোকসকলক প্ৰশ্ন কৰিছে যে তোমালোকৰ কাৰ, তোমালোকৰ এই চূড়াটো পাই তোমালোকৰ নিজৰ ইমান বৃদ্ধি হৈ গ'ল, এক কটাক্ষমূলক প্ৰশ্ন অবিশ্বাসকাৰীসকলৰ বিশ্বাসকাৰীসকলৰ প্ৰতি। তেতিয়া আল্লাহে কৈছে ফাআম্মা আল্লাযীনা, গতিকে যিসকলে আমানু বিশ্বাস স্থাপন কৰিছে, ফাযাদাতহুম ঈমানান, সিহঁতৰ নিশ্চয় সিহঁতৰ কি হৈছে, বৃদ্ধি হৈ গৈছে এই চূড়াটো নাজিল হোৱাৰ ফলশ্ৰুতিত, ঈমানান, সিহঁতৰ বিশ্বাস বৃদ্ধি হৈ গৈছে, এই চূড়া নতুন চূড়া আহিছে, পঢ়িছে, বুজিছে, বাৰ্তাবাহকে কৈ দিছে, গতিকে যিসকলে বিশ্বাস স্থাপন কৰিছে তেওঁলোকৰ নিশ্চিতভাৱে তেওঁলোকৰ ইমান বিশ্বাস বৃদ্ধি হৈ গৈছে। ৱাহুম ইয়াস্তাবছিৰুনা, আৰু সেই লোকসকলে, বিশ্বাসী লোকসকলে যিসকলে চূড়া পায় সিহঁতৰ ইমান বৃদ্ধি হৈ গৈছে, ৱাহুম, আৰু সিহঁতে
ইয়াস্তাবসিরুনা নিশ্চয় বহুতো আনন্দ উল্লাস কৰিব। সুসংবাদ। তাৰ পাছত আল্লাহে কৈছে ওয়া আম্মা আল্লাজিনা ওয়া আম্মা আল্লাজিনা, আৰু যিসকলে যিসকলৰ ফি কুলুবিহিম মারাদুন, যাৰ অন্তৰত ব্যাধি আছে, ৰোগ আছে। ৰোগ ব্যাধি মানে সাইকোলজিক্যাল রোগ, বিশ্বাসৰ রোগ, বেলেগ সাধারণ কোনো আমি চিকিৎসা কৰিবলগীয়া ৰোগৰ বিষয়ে ইয়াত কোৱা নাই, হার্ট ডিজিজৰ বিষয়ে কোৱা নাই। ইয়াত কৈছে যিসকলৰ অন্তৰত প্ৰকৃততে বিশ্বাসৰ ক্ষেত্ৰত ব্যাধি আছে, ৰোগ আছে। ফাজাদাতহুম রিজিসান, তেতিয়া আল্লাহে সিহঁতক বৃদ্ধি কৰি দিব, যিহেতু ইতিমধ্যে তেওঁলোকৰ ৰোগ আছে। গতিকে ফাজাতহুম রিজিসান, তেওঁলোকক আৰু অতি ঘৃণনীয়ভাৱে ইয়াক বৃদ্ধি কৰি দিব। ইলা ইলা ৰিজিহিম, ইতিমধ্যে যেহেতু তেওঁলোকৰ ৰোগ আছে, সেই ৰোগৰ ওপৰত আল্লাহে আৰু ৰোগ, নিকৃষ্ট ৰোগ বৃদ্ধি কৰি দিব। অৰ্থাৎ অলৰেডি ৰোগ আছে, তাৰ ওপৰত আল্লাহে আৰু ৰোগ দি দিব বুলি কৈছে। ৱা মাতু, আৰু তেনে লোকসকলে মৃত্যুবৰণ কৰিলে, ৱাহুম কাফিৰুন, যেতিয়া সিহঁত অবিশ্বাসী অৱস্থাত আছিল। তাৰ পাছৰ আয়াতত আল্লাহে কৈছে আৱা লা ইয়াৰাওনা, অথবা সিহঁতে কি দেখা নাই নেকি, আন্নাহুম ইউফতানুনা ফি কুল্লি, যে সিহঁতে কি দেখা নাই নেকি যে আন্নাহুম, সিহঁতক ইউফতানুনা, সিহঁতক পৰীক্ষা কৰি থকা গৈছে, ফি কুল্লি আমিন, প্ৰত্যেকটো বছৰতে সিহঁতৰ পৰীক্ষা কৰা গৈছে, মাৰ্ৰাতান, এবাৰকৈ, আও মাৰ্ৰাতাইনি, দুবাৰকৈ। এই বিষয়টো সিহঁতক যে পৰীক্ষা কৰি থকা গৈছে, এইটো সিহঁতে কি দেখা নাই নেকি। গতিকে প্ৰিয় দৰ্শকবৃন্দ, আমি এই আয়াতৰ পৰা আমি বুজাৰ চেষ্টা কৰিব লাগিব, বিভিন্ন সময়ত বিভিন্ন ধৰণৰ আমাৰ বিপদ আপদেই হওক, বা বিভিন্ন সময়ৰ প্ৰাকৃতিক দুৰ্যোগেই হওক, বিভিন্ন ধৰণৰ আল্লাহৰ তৰফৰ পৰা অহা মুচিবতেই হওক, বা আজিৰ সামগ্ৰিক প্ৰেক্ষাপথত আমি যদি এই কোভিড-19 বিষয়েও চিন্তা কৰোঁ, এই কোভিড-19 প্ৰকৃততে এটা আল্লাহৰ দ্বাৰা প্ৰেৰিত এটা মানুহৰ বাবে এটা পৰীক্ষা হয়, এটা পৰীক্ষা। গতিকে এই দিশবোৰ আমি মন কৰি যাব লাগে। ইয়াত কৈছে যে আৱা লা ইয়াৰাও না, সিহঁতে কি দেখা নাই নেকি, আন্নাহুম, যে সিহঁতৰ ওপৰত ইউফতানু না, যে পৰীক্ষা কৰা গৈছে, ফি কুল্লি আমিন, প্ৰত্যেকটো বছৰতে, মাৰ্ৰাতা, এবাৰকৈ, আও মাৰ্ৰাতাইনি, অথবা দুবাৰকৈ, তাৰ পাছতো, চুম্মা, তাৰ পাছতো, লা ইয়াতুবুনা, তাৰ পাছতো সিহঁতে কিন্তু অনুতপ্ত হৈ আল্লাহৰ পথত ঘূৰি নাহে, ৱালা হুম ইয়াজ্জাকতাৰুন, আৰু সিহঁতে এই বিষয়টোক লৈ, আল্লাহৰ কথা বতৰাক লৈ কোনো ধৰণৰ আলোচনা বিলোচনা ৰোমন্থন এই কথাবোৰো সিহঁতে কেতিয়াও নকৰে। তাৰপিছত আল্লাহে কৈছে ৱাইজা মা উনজিলাত সূৰাতুন, আৰু যেতিয়া যে এটা সূৰা অৱতীৰ্ণ কৰা গৈছিল, তেতিয়া কৈছে নাজাৰা বাইদুহুম ইলা বাইদিন, যেতিয়া এটা সূৰা অৱতীৰ্ণ হৈছিল, তেতিয়া নাজাৰা, ইজনে সিজনক লুকাই লুকাই, মানে ইজনে সিজনৰ চকুৱে চকুৱে, বাইদুহুম ইলা বাইদিন, সিহঁতৰ এজনে আনজনলৈ দৃষ্টি নিক্ষেপ কৰিছে, চাইছে লুকাই চুৰ কৰি। তাৰপিছত কৈছে হাল ইয়াৰাকুম মিন আহাদিন, আমি যে এই চোৱাচুই যে কৰিছো, হাল ইয়াৰাকুম, ইজনে সিজনক কৈছে যে তোমালোকক কোনোবাই দেখিছে নেকি, মিন আহাদিন, কোনোবা এজনেও দেখিছে নেকি এই বস্তুটো, বিষয়টো। তাৰপাছত কৈছে চুম্মান শ্বাৰাফু, তাৰ পাছতো সিহঁতে কিন্তু পৃষ্ঠ প্ৰদৰ্শন কৰি সিহঁতে ঘূৰি দিলে, শ্বাৰাফাল্লাহু কুলুবাহুম, প্ৰকৃততে আল্লাহে সিহঁতৰ অন্তৰত এনেধৰণেৰে ঘূৰাই দিছে, বি আন্নাহুম, যিহেতু সিহঁতে কৌমুন, এনে এটা জাতি, লা ইয়াফকাহুন, সিহঁতে বুজিবৰ বাবে চেষ্টাই নকৰে।
তাৰ পিছত আল্লাহে কৈছে লাকাদ জাআকুম রাসূলুন মিন আনফুসিকুম, নিশ্চিতভাৱে জাআকুম তোমালোকৰ প্ৰতি প্ৰেৰণ কৰা হৈছে রাসূলুন, এজন বার্তাবাহক, মিন আনফুসিকুম তোমালোকৰ মাজৰ পৰাই, আজিজুন আলাইহি মা আন্নিতুম হারিসুন, আৰু তেওঁ প্ৰকৃততে মনত বহুত কষ্ট পায় যেতিয়া তোমালোকৰ ওপৰত কোনো বিপদ আপদ পতিত হয়, কোনো অসুবিধা হয় আৰু তোমালোকে তাক চাফাৰ কৰিব লগা হয়, এনে এটা পৰিস্থিতি দেখিলে প্ৰকৃততে তেওঁ মনত বহুত কষ্ট পায়। হারিসু আলাইকুম, তোমালোকৰ ওপৰত, আৰু কৈছে বিল মুমিনিনা, আৰু বিশ্বাসীসকলৰ বাবে সেই বাৰ্তাবাহক হৈছে ৰাউফুন, পৰম স্নেহশীল হয় বিশ্বাসীসকলৰ বাবে ওয়া রহিমুন, আৰু পৰম ৰহিম, তেওঁলোকে পৰম বাৰ্তাবাহক এই বিশ্বাসীসকলৰ বাবে পৰম মৰমীয়াল হয়, দয়ালু হয়, স্নেহশীল হয় বিশ্বাসীসকলৰ বাবে, আৰু তেওঁলোকৰ এই বিশ্বাসী লোকসকলৰ যদি কোনো দুখ দুৰ্দশাই তেওঁলোকক পতিত হয় তেতিয়া বাৰ্তাবাহকে অন্তৰত খুব কষ্ট পায় বুলি কৈছে, দুখ পায়। তাৰপাছত কৈছে ফাইন তাৱাল্লাও, ইমানখিনিৰ পাছতো বাৰ্তাবাহকক কৈছে যে ফাইন তাৱাল্লাও, তাৰ পাছতো যদি সিহঁতে মুখ ফিৰাই লয়, ফাকুল, তেতিয়া তুমি কোৱা হাসবি আল্লাহ, মোৰ বাবে আল্লাহেই যথেষ্ট, ইমান কৰাৰ পাছতো যদি সেই অগ্ৰাহ্যকাৰীসকলে মুখ ফিৰাই লয় তেতিয়া বাৰ্তাবাহকক আল্লাহে কৈছে যে ফাকুল, তেতিয়া তুমি কৈ দিয়া হাসবি আল্লাহ, আল্লাহ ইজ সাফিসিয়েন্ট ফর মি, মোৰ বাবে আল্লাহে যথেষ্ট, লা ইলাহা ইল্লা হুয়া, কোনো মান্য নাই একসেপ্ট তেওঁৰ বাহিৰে, আলাইহি তাওয়াক্কালতু, তেখেতৰ ওপৰতেই তোমালোকে সদায় ভৰসা কৰা, ওয়াহুয়া রব্বুল আরসিল আজিম, আৰু তেখেতেই হৈছে সেইজন রব্বুল আরসিল আজিম, এই আরশৰ তেখেত, এই মহা হিংসাখনৰ তেখেত হৈছে প্ৰতিপালক, যৰ পৰা তেখেতে সমগ্ৰ আকাশমণ্ডল আৰু পৃথিৱী তেখেতে কণ্ট্ৰল কৰি আছে, পৰিচালনা কৰি আছে, চলাই আছে, তেখেতৰ এক অদৃশ্য প্ৰশাসনিক ব্যৱস্থাৰ দ্বাৰা, অৰ্থাৎ ফেৰিস্তাসকলৰ দ্বাৰা। গতিকে আলহামদুলিল্লাহ, প্ৰিয় দৰ্শকবৃন্দ, মহান আল্লাহৰ ওচৰত আমি কোটি কোটি কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ যে মহান আল্লাহে আমাক আজিৰ এই অনুবাদৰ মাধ্যমত কোরআন মজিদৰ 9 নং সূৰা আত-তাওবাৰ আমাক সমাপ্তি ঘটাইছে। আমি আশা ৰাখিছোঁ আৰু আমি আল্লাহৰ ওচৰত দোৱা মাগিছোঁ যাতে আমাৰ এই অনুবাদ চৰ্চা কৰাৰ ক্ষেত্ৰত আমাৰ অনিচ্ছাকৃতভাৱে যিমান ধৰণৰ ভুল ত্ৰুটি হৈ গৈছে আল্লাহে যাতে আমাক সেইবোৰ মাৰ্জনা কৰে, আৰু ভৱিষ্যতৰ দিনত আল্লাহে যাতে আমাৰ জ্ঞান বৃদ্ধি কৰে, সেইবাবে আল্লাহৰ ওচৰত আমি সদায় কৈ আছো, কৈ থাকিম আৰু ক'ব বিচাৰোঁ যে ৰব্বি জিদনি ইলমান, ৰব্বি জিদনি ইলমান। আলহামদুলিল্লাহ, প্ৰিয় দৰ্শকবৃন্দ, আমাৰ আজিৰ এই অনুবাদ চৰ্চাৰ ধাৰাবাহিকতা আমি ইমানতে সমাপ্ত কৰিব বিচাৰিছোঁ। ইনশা আল্লাহ পৰৱৰ্তী খণ্ডত কোৰআন মজিদৰ 10 নং চুৰাৰ পৰা আমি আৰম্ভ কৰাৰ চেষ্টা কৰিম। ৰব্বানা আমান্না বিমা আনজালতা ওয়াত্তাবানা ৰাসূল ফাকতুবনা মাআ শ্বাহিদিন। ওয়া মা আলাইনা ইল্লাল বালাগ ওয়া মা তাওফীক ইল্লা বিল্লাহ। সালামুন আলাইকুম।